হ্যালো আৰু নমস্কাৰ। আজি আকৌ এটা মোৰ নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। বলক আজিৰ ভিডিঅ'টো কি কি হয় দেখাই যাওঁ আপোনালোকক। আজি মই ক'ব বিচাৰিছোঁ যে আজি হৈছে লক্ষী পূৰ্ণিমা, আৰু লক্ষী পূৰ্ণিমাৰ দিনা আজি গা পা ধুই কি কি কৰোঁ সেইটো আপোনালোকক দেখাই যাওঁ। আৰু মই এটা আপোনালোক সকলোৱে হয়তো লক্ষী পূজা মানে আৰু ইয়াত কি কি কৰিব লাগে আপোনালোকে হয়তো জানেই সকলোকে, কিন্তু মই তথাপিও দুটামান কথা আপোনালোকক ক'ব বিচাৰিছোঁ যে লক্ষী পূজাৰ দিনা কি কৰে আপোনালোকে সকলো প্ৰথমতে ঘৰ বাৰী ৰুম চুম চফা কৰি তাক নিজে গা পা ধুই ভগৱানৰ লক্ষীৰ আগত এটা থকি দিয়া হয়। লক্ষী পূজাৰ দিনা আমাৰ মায়ে ইয়াত কল প্ৰসাদ সৰুকৈ আৰু কল প্ৰসাদ এইবোৰ আনি আৰু ইয়াত পাঁচ চাত আনি ইয়াতে থৈছে ভগৱানৰ আগত থৈ গৈছে। আৰু কি কি কৰে কি কি কৰিব গধূলি মই আপোনালোকক জনাই যাম। আৰু মই জনাত লক্ষী পূৰ্ণিমাৰ দিনা নিৰামিষ খালে ভাল বুলি কোৱা হয়। আৰু আৰু ইয়াত যিজন মুৰব্বী ঘৰৰ মুৰব্বী যি এই পূজা ভাগ আগবঢ়ায় বা কৰে বা ইয়াত সকলোৱে পূজা কৰিব পাৰে, কিন্তু যিজনে পূজা ভাগ আগবঢ়ায় তেওঁ পাৰিলে ব্ৰতত ৰাখিলে ভাল বিশেষ ভাল বুলি কোৱা হয়। আৰু বাকী ঘৰৰ বাকী সদস্যসকলেও নিৰামিষ খাব লাগে। তো সেইটোৱে আৰু আৰু কৰিবলগীয়া বহুতো নিয়ম আছে, বহুতো বেলেগ বেলেগ ধৰণে কিছুমানে নিয়ম কৰে। মই সকলোখিনি ইমান নিয়ম নেজানো বাৰু, তথাপিও আপোনালোকক যি যি জানো বা যি কৰিব লাগে তাৰ দুই এটা এটা কথা আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ। তো বলো হেল্ল' এতিয়া এতিয়া গধূলি হৈছে আৰু লক্ষী পূজাৰ কাৰণে মানে এতিয়া সকলো বস্তু ঠিক ঠাক কৰি গা পা ধুই আহি এতিয়া নিয়মটো কৰিব আৰু আপোনালোককো যি পাৰোঁ অকণমান দেখাই যাম। আৰু এতিয়া কি কি প্ৰিপেয়াৰ কৰি থৈছে সেইখিনি মই আপোনালোকক অকণমান দেখুৱাব বিচাৰিছোঁ, চাই যাম। গধূলি এতিয়া চাকি দিয়া হৈছে আমাৰ ইয়াত নামঘৰ আগত। এতিয়া চাকি দিয়াৰ পিছত আপুনিও চাকি জ্বলোৱা হৈছে। লক্ষী পূজাৰ দিনা আমাৰ মায়ে ইয়াত কল প্ৰসাদ সৰুকৈ আৰু কল প্ৰসাদ এইবোৰ আনি আৰু ইয়াত পাঁচ চাত আনি ইয়াতে থৈছে ভগৱানৰ আগত থৈ গৈছে। আৰু কি কি কৰে কি কি কৰিব গধূলি মই আপোনালোকক জনাই যাম। ঋষি মধ্যে ঋষি লক্ষ্মী জানা নারায়ণে। এনেকৈয়ে আজি আমাৰ ঘৰৰ লক্ষী পূজা সম্পূৰ্ণ কৰা হ'ল। আৰু আশা কৰোঁ আপোনালোকৰো সকলোৰে ঘৰত নিশ্চয় লক্ষী পূজা পালন কৰিছে। আপোনালোকে কেনেকৈ ধৰণে লক্ষী পূজা উদযাপন কৰিলে তেনেকৈ মোক কমেণ্ট বক্সত নিশ্চয় জনাবলৈ নাপাহৰিব। আৰু যদি আজি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তো লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব। তো আজিলৈ ইমানতে আকৌ এটা নতুন ভিডিঅ' লৈ আহি আছোঁ, তেতিয়াহ'লে আজিলৈ বাই বাই।